Hello everyone, ADRE 2.0 crash course লৈ আপোনালোকক স্বাগতম জনালোঁ। আজিৰ ভিডিঅ'টোত আমি চাম টাইটেল এণ্ড নিকনেমছ অফ ফেমাছ ইণ্ডিয়ান লিডাৰ্ছ এণ্ড পাৰ্চনেলিটি। এইটো ভিডিঅ' আপোনালোকে ভালকৈ চাই ইয়াৰ নামবোৰ ভালকৈ মনত ৰাখি ল'ব, কাৰণ এক্সামত ইয়াৰ পৰা 1 বা 2 নম্বৰ আপোনালোকে সহজতে অহা দেখা যায় আৰু এইবোৰ বহুত সহজ হয়। চ' আপোনালোকে চাই যাব যাতে এক্সাম হলত আপোনালোকে এইটোক পাহৰি নাযায়। চ' ফাৰ্ষ্টজন হ'ল বাল গংগাধৰ তিলক। তেওঁক লোকমান্য আৰু দি ফাদাৰ অফ ইণ্ডিয়ান আনৰেষ্ট হিচাপে জনা যায়। লোকমান্য বুলি ক'লে সকলোৱে জানে যে বাল গংগাধৰ তিলক হয়, কিন্তু দি ফাদাৰ অফ ইণ্ডিয়ান আনৰেষ্ট বুলি ক'লে বহুতো খেলি মেলি হয়। চ' মই ইয়াতে দি দিছোঁ, আপোনালোকে ভালকৈ মনত ৰাখি ল'ব। ছেকেণ্ডজন হ'ল খান আব্দুল গাফাৰ খান। তেওঁক বাদশ্বাহ খান আৰু ফ্ৰণ্টিয়াৰ গান্ধী হিচাপে জনা যায়। দেন হ'ল চি ৰাজাগোপালাচাৰী। তেওঁক ৰাজাজী হিচাপে জনা যায়। দেন লাল বাহাদুৰ শাস্ত্ৰী। তেওঁক মেন অফ পিচ হিচাপে জনা যায়। দেন লালা ৰাজপথ ৰায়। তেওঁক পাঞ্জাৱ কেশৰী আৰু শ্বেৰ-ই পাঞ্জাৱ বুলি জনা যায়। দেন MS গোলৱালকাৰ। তেওঁক শ্ৰী গুৰুজী হিচাপে জনা যায়। দেন মদন মোহন মালব্য। তেওঁক মহামানা হিচাপে জনা যায়। দেন সৰোজিনী নাইডু। তেওঁক নাইটিংগেল অফ ইণ্ডিয়া হিচাপে জনা যায়। এইটো চাগে সকলোৱে পাৰেও, বাট মই এইটো দি দিছোঁ যাতে যোনসকলে নোৱাৰে তেওঁলোকে এইটো চাই ল'ব পাৰে। দেন শ্বেইখ মুজিবুৰ ৰহমান। তেওঁক বংগবন্ধু হিচাপে জনা যায়। দেন চৰ্দাৰ বল্লভভাই পেটেল। তেওঁক আইৰণ মেন অফ ইণ্ডিয়া হিচাপে জনা যায় আৰু বিছমাৰ্ক অফ ইণ্ডিয়া হিচাপে জনা নাই। আইৰণ মেন অফ ইণ্ডিয়া হিচাপে ক'লে চৰ্দাৰ বল্লভভাই পেটেল বুলি সকলোৱে জানেই, কিন্তু বিছমাৰ্ক অফ ইণ্ডিয়া বুলি ক'লে বহুতৰ খেলি মেলি হয়। বাট বহুতে জানেও, যিসকলে নাজানে তেওঁ এইটো ভালকৈ চাই ল'ব। দেন ইন্দিৰা গান্ধী। তেওঁক আইৰণ লেডি অফ ইণ্ডিয়া হিচাপে জনা যায়। দেন CF এণ্ড্ৰিউছ। তেওঁক দীনবন্ধু হিচাপে জনা যায়। দেন CN আন্নাদুৰাই। তেওঁক আন্না হিচাপে জনা যায়। দেন চিত্তৰঞ্জন দাস। তেওঁক ফ্ৰেণ্ড অফ নেশ্যন হিচাপে জনা যায়। দেন জয়প্ৰকাশ নাৰায়ণ। তেওঁক লোকনায়ক হিচাপে জনা যায়। দেন ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। তেওঁক দেশৰত্ন আৰু অজত শত্ৰু হিচাপে জনা যায়। এতিয়া দেশৰত্ন বুলি ক'লে সকলোৱে জানে যে ৰাজেন্দ্ৰ প্ৰসাদ, কিন্তু অজত শত্ৰু বুলি ক'লে বহুতৰ খেলি মেলি আহি যাব পাৰে যে কোন হয় বুলি। চ' মই ইয়াতে দি দিছোঁ, আপোনালোকে চাই ল'ব। দেন ৰবীন্দ্ৰনাথ টেগোৰ। তেওঁক গুৰুদেৱ, কবিগুৰু, বিশ্বকবি হিচাপে জনা যায়। দেন নেপোলিয়ন বনাপাৰ্ট। তেওঁক মেন অফ ডেষ্টিনি হিচাপে জনা যায়। দেন কালিদাস। তেওঁক শ্বেক্সপিয়াৰ অফ ইণ্ডিয়া হিচাপে জনা যায়। দেন আমিৰ খুছৰু। তেওঁক টুটুয়ে হিন্দ হিচাপে জনা যায়। দেন দাদাভাই নৰোজী। তেওঁক গ্ৰেণ্ড অল্ড মেন অফ ইণ্ডিয়া হিচাপে জনা যায়। দেন শেষৰটো হ'ল তণ্ডুতৰি প্ৰকাশম। তেওঁক আন্ধ্ৰ কেশৰী হিচাপে জনা যায়। আপোনালোকে এইকেইটা ভালকৈ চাই ল'ব, কাৰণ এক্সামত এইবোৰ অহা দেখাই যায়, বিশেষকৈ থাৰ্ড গ্ৰেডৰ নিচিনা এক্সামত। বাকী আপোনালোকে ইয়াৰ PDF টো লাগিলে আমাৰ টেলিগ্ৰাম চেনেলটো জইন কৰিব পাৰে। টেলিগ্ৰাম চেনেলৰ লিংক আমি ইউটিউবৰ ডেছক্ৰিপশ্যনত দি দিম। ধন্যবাদ।